हेलो एवरीवन কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে কুশলে আছে আৰু কেবাদিনো মই ভিডিও বনাব পৰা নাই যেহেতু বহুত ঠাণ্ডা পৰিছে এইকিদিন আৰু লগতে স্কুলো গৈ আছো এই কাৰণে সময়ও পোৱা নাই আৰু আজি ৰাতিপুৱাতে কেমেৰাটো এতিয়া হাতত লৈ লৈছো চাওচোন কি দেখাব পাৰো আপোনালোকক আৰু লগতে কি কৰো দেখুৱাই যাম এতিয়া ৰাতিপুৱা গা পা ধুই আহিলো আজি চুলিও ধুইছো যদিও ঠাণ্ডা আৰু তেতিয়া হলে আমি কি কৰো আপোনালোকে চাই থাকিব এয়া পিছফালে ওলাই আহিছো আৰু আপোনালোকক দেখুৱাইছো গোটেইবোৰ ফুল কেনেকুৱা হৈ আছে বৰষুণ দিয়াৰ পাছত এয়া বাহিৰত ৰাখি থৈছো ফ্ৰেছ হ'বলে আৰু আজি এই বৰিয়লা মাছকিটা আনিলে চাওচোন কেনেকৈ বনাব পাৰো তেল গৰম হোৱাৰ লগে লগে এয়া দিছো পাঁচফোৰণ শুকান জলকীয়া তেজপাত এখিলা আৰু লগতে এয়া দিছো এটা মিহিকে কাটি লোৱা পিঁয়াজখিনি ভালদৰে ভাজি ল'ম অলপ সময় ভাজ খোৱাৰ পাছত এটা সৰু সৰুকে কটা বিলাহী আৰু বিলাহীটো দিয়া আপোনালোকক দেখুৱাবলৈ নহলে আৰু বিলাহী আৰু পিঁয়াজখিনি ভাজ কৰাৰ পাছতে আদি দিছো অকণমান হালধি গুড়ি আৰু লগতে দিছো ধনিয়া গুড়ি জিৰা গুড়ি আৰু অকণমান ৰেড চিলি পাউডাৰ এতিয়া ইয়াতে দি দিছো বইল কৰি ৰখা গোটা মগু আৰু এইখিনি মই এতিয়া বনাইছো ৰাতিপুৱা ৰুটিৰ লগত খাবলৈ ধনিয়া পাত আৰু কেঁচা জলকীয়া এটাও দি দিছো টেষ্টটো ভাল হ'ব কাৰণে ভালদৰে অকণমান উতলিবলৈ দি পানীখিনি অলপ শুকালেই আমাৰ খাবলৈ ৰেডি হৈ যাব আজি ব্ৰেকফাষ্টৰ থালি কেঁচা পিঁয়াজ এয়া হাজবেণ্ডক খাবলৈ ৰেডি কৰি দিছো প্লেটখনত
আৰু এয়া এতিয়া আমি খাবলৈ লৈছোঁ। এয়া অকণমান সৰিয়হ মই পানীত তিয়াই ৰাখিছিলোঁ আৰু এতিয়া মিক্সিত মাৰি ল'ম এইখিনি। আৰু লগতে মই দি দিছোঁ কেইটুকুৰামান কটা পিঁয়াজ, এটুকুৰা আদা আৰু কেইফুটামান নহৰু। এনেদৰে দি দিলে সৰিয়হখিনিও ভালদৰে গুড়ি হৈ যাব, নহ'লে ইমান ধুনীয়াকৈ গুড়ি নহয়। আৰু এতিয়া মই মিক্সিত মাৰি ল'ম। এয়া সৰিয়হৰ পেষ্টটো ৰেডি হৈ গ'ল। এতিয়া এটা কাম কৰোঁ, মনি প্লেণ্টৰ কাটিংছ কেইটামান বটলত পানী দি ৰাখিছিলোঁ আৰু এতিয়া খুব ধুনীয়াকৈ শিপা ওলাই আছে। আৰু এতিয়া ভাবিলোঁ ইয়াত মাটিলে ট্ৰেন্সফাৰ কৰি দিওঁ আৰু তেতিয়া ধুনীয়াকৈ বাঢ়িব। এতিয়া এই গোল্ডেন মানি প্লেণ্টৰ কাটিংটো ইয়াতে লগাই দিছোঁ। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া একেখন কেৰাহীতে অকণমান তেল দি লৈছোঁ, মিঠাতেল। অকণমান পাঁচফোৰণ দি দিছোঁ আৰু এটা শুকান জলকীয়া আৰু ইয়াৰ লগতে দি দিছোঁ এতিয়া কৰি ৰখা সৰিয়হৰ পেষ্টখিনি। আৰু বনাই থাকোঁতে এয়া কাৰেণ্টটোৱে গ'লগৈ আৰু এতিয়া মিক্সি জাৰটোত পানী অকণ দি আখলাই দিছোঁ আৰু ভালদৰে লৰাই এতিয়া ইয়াতে দি দিছোঁ হালধি, ধনিয়া গুড়ি অকণমান, জিৰা গুড়ি, জালুকৰ গুড়ি অকণমান আৰু ৰেড চিলি পাউডাৰ। সোৱাদ অনুসৰি দিছোঁ নিমখ আৰু এতিয়া ইয়াৰ লগতে আৰু অলপ পানী মিলাই উতলিবলৈ দিম ভালদৰে। ঢাকনখন লগাই দিছোঁ ভালদৰে উতল আহিবৰ কাৰণে আৰু এতিয়া ধুনীয়াকৈ উতলি আহিলে আৰু এতিয়া ইয়াতে মাছকেইটা দি দিছোঁ। আৰু একেবাৰে শেষত এয়া দি দিছোঁ কেঁচা জলকীয়া এটা আৰু ধনিয়া পাত অলপ। আৰু এয়া সৰিয়হ দি ৰন্ধা বৰিয়লা মাছ ৰেডি হৈ গ'ল। এফালে যাব লগা আছে, সেইকাৰণে পটাপট বনাই লওঁ ভাত পানীকেইটা, তাৰপিছতে
যাব লাগিব আলু আৰু উৰহি ভাজি আৰু এতিয়া বনাম এয়া অকণমান চিকেন আছে এয়া জিয়া আৰু ধুনুলে পটককৈ বনাম একেবাৰে চিম্পুলকৈ আৰু কেনেকৈ বনাম আপোনালোকে চাই থাকিব একদম চিম্পুলকৈ বনাম 5 মিনিটতে হৈ যাব চাই থাকিব এয়া উৰহি আলু ভাজিখিনি সিজিছে আৰু অকণমান ৰাখি দিম আৰু তাৰপিছত হৈ যাব ঢাকনখন লগাই দিছোঁ আৰু এইফালে প্ৰেছাৰটো পাতি লৈছোঁ চিকেন বনাবৰ কাৰণে আৰু একেবাৰে পাঁচফোৰণ দি দিছোঁ তেজপাত দিলা শুকান জলকীয়া এটা আৰু পিঁয়াজ এনেকৈ কাটি লৈছোঁ ধুনীয়াকৈ দি দিলোঁ তাৰপিছত বনাইছোঁ আৰু পটককৈ পটককৈ আমি এনেকৈ চিকেনটো বনাব পাৰোঁ ইয়াতে মোৰ অকণমান আছিলে কেপচিকাম ইয়াতে দি দিছোঁ হালধি নিমখ মছলা একো দিয়া নাই মাংসখিনি দিয়াৰ পিছতে দিম আৰু একেবাৰে অকণমান পিঁয়াজখিনি ভাজি লৈছোঁ জুইটো অকণ বঢ়াই দিছোঁ আৰু সেইকাৰণে লৰাই আছোঁ নহ'লে লাগি ধৰিব পাৰে এতিয়া এতিয়া গেছটো কমাই মই ইয়াত দিছোঁ এতিয়া হালধি গুড়ি তাৰপিছত দিছোঁ ধনিয়া গুড়ি দিছোঁ জিৰা গুড়ি দিছোঁ অকণমান দিছোঁ জালুকৰ গুড়ি তাৰপিছত এয়া দিম ৰেড চিলি পাউডাৰ তাৰপিছতে দিছোঁ সোৱাদ অনুসৰি নিমখ দি দিছোঁ তাৰপিছত এতিয়া অকণমান গোটেইখিনি আৰু ইয়াতে দি দিছোঁ এতিয়া আলু আৰু অকণমান দি দিছোঁ ইয়াতে ধনিয়া পাত সৰু ল'ৰা ছোৱালীৰ কাৰণে এনেদৰে মাংসৰ জোল বনাই দিব পাৰে একেবাৰে কম সময়তে আৰু বেছি তেল মছলা নিদিয়াকৈ এনেদৰে বনোৱা মাংসৰ জোল স্বাস্থ্যৰ কাৰণেও বৰ উপকাৰী হয় পাপৰখন লগাই দিছোঁ আৰু 2টা চিটি আহিলে অফ কৰি দিম আৰু এয়া আমাৰ মাংসৰ জোল ৰেডি হৈ গ'ল এতিয়া আপোনালোকক আজিৰ আইটেমখিনি অকণমান দেখাই দিছোঁ এয়া হৈছে দাইল আৰু এইফালে এইটো হৈছে উৰহি আৰু আলুৰ ভাজি এইফালে সৰিয়হ দি ৰন্ধা মাছ বৰিয়লা মাছ সৰিয়হ বটাৰ লগত বৰিয়লা মাছ আৰু এইফালে হৈছে মাংস কেনেকুৱা লাগিছে আপোনালোকে জনাব এতিয়া ইহঁতক খাবলৈ দি মই নিজেও ৰেডি হওঁ এফালে যাব লগা আছে আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু যদি কোনোবাখিনিত অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই